মজিলা জগতে জানিলা ধুয়াইবা না পাইলো পানি কলানে বগা হল দেখাও না পাইলো কোলাতে নলইলো আনি কোলাতে নলইলো আনি মোর বাসা ধন তই কলিয়া খুন্দ তোর লাগিয়া ভাগিনীর দহিছে অন্তর দশ মাস 10 দিন সহি অন্ধকার কারাগারে পুঞ্জিল নিকার ও প্রথমে নাম প্রভু ও দেব ও কৃষ্ণ রস প্রণাম শঙ্কৰ গুৰু আৰু ভক্ত
শুনিও ক সভাসদ অদ্ভুত ৰামায়ণৰ পদ আমি সবে কৰিব প্ৰচাৰ হে পৰম শ্ৰদ্ধাৰ নামধৰ্মী ৰাইজ, ৰজা দশৰথৰ পুত্ৰ আছিল ৰাম, লক্ষ্মণ, ভৰত, শত্ৰুঘ্ন আৰু ৰামৰ পুত্ৰ আছিল লৱ আৰু কুশ। আৰু সেই ৰঘুবংশ কেনেকৈ ধ্বংস হ'ল শুনা দিয়া ব্ৰহ্মা বিষ্ণু মহেশ্বৰে চলনা কৰিলা লক্ষ্মণক কেতিয়াক স্বৰ্গপুৰে ৰঘুবংশ ৰজা হ'ল লৱ মহাৰাজ সেনাপতি হৈ কুশে ৰাজ্য কপা কতদিন পাৰ হৈ গইলা আৰু এদিনাখন লৱ ৰজাক চাই কুশে কহিবেলা অমৰা
মৰমৰে দাদা মোৰ চাৰিওফালে আছে দাদা সৰু কহিন দাদা ছায়া হুকত আছে ও ৰঙৰ সমাবেশ শুনি লব ৰাজাৰ আনন্দ মিলিলা যা ভাই যা বুকত খাবতি ধৰি অনুমতি পাই কুশে হৰই নাথাকিলা লগে লগে দক্ষিণ পশ্চিম দিশলৈ দক্ষিণ পশ্চিম দিশলৈ আৰু তাৰ পিছত পূব দিশে গমন কৰিলা বহু দূৰ গৈ কুশে ভাগৰি এক বৃক্ষৰ তলে এক বৃক্ষৰ তলে কুশে আৰু আনফালে সেই নগা ৰাজ্যত হাতে বস্ত্ৰ লৈ নগাৰ জীয়াৰী স্নান কৰি বলৈ যায় হাঁহি মাতি সবে যায় ৰংগ মনে সৰুবৰে নামে যায়
হাতুৰি নাদৰিয়া হে কিছু দূৰণিতেই কোষে বহি আছে কিছু দূৰণিতে কোষে বহি আছে যুৱতীয়ে দেখা পোৱা নাই চাউকৰাই সেই যুৱতীসকলৰ ভিতৰত নগা ৰাজ্য ৰজাৰ জীয়ৰী কাদম্বৰীও আছে স্নান কৰি সকলোৱে যাবলৈ ওলাই হঠাতে ব্যাঘ্ৰ একক হঠাতে ব্যাঘ্ৰ একক ৰাজকুমাৰীক এৰি হবে ভিৰাইলৰ দিয়া ভিৰাইলৰ ভিৰাইলৰ পৰীক্ষা কৰা ভয় খাই ৰাজকুমাৰী কান্দিবে লাগিলা রক্ষা করা হে করুণাময় রক্ষা করা মরে যাম ব্যাঘ্ৰৰ হাতত কোনে সহায় কৰিব কোনে সহায় কৰিব কোনে সহায় কি কোনে কান্দে বুলি কুখে লৰি আহিলা ব্যাঘ্ৰক চাহিয়া হৰা ঘাটেই বৰ ব্যাঘ্ৰ ধলিয়া পৰিলা হৰা ঘাটে বৰ ব্যাঘ্ৰ ধলিয়া পৰিলা ৰক্ষা কৰা দৌৰি আহি কুকক তাই কোন তুমি রূপবতী দিয়া পৰিচয় মই হলো ৰামৰ পুত্ৰ কুশ মোৰা নাম ৰাইজ চাবলৈ
লাগে লাজ লাজ কৰি কুখৰ লাগে শুন তেনেহলে অম্বৰীশ ৰজাৰ কন্যা সময়ে আৰু মোৰ নাম কাদম্বৰী মোৰ নাম কাদম্বৰী মোৰ নাম এনেকৈ দুয়োজনৰ সেই সৰোবৰ তীৰতে মন মিলি গইলা এই কথা ৰজাৰ সকলো কহিলা এই কথা ৰজাৰ সকলো কহিলা কলা আই ৰাজকুমাৰী কথা শুনি ৰজা ৰাণীৰ আনন্দ মিলিলা আই ৰাজকুমাৰী তুমি যিহেতু দৰা নিজেই পছন্দ কৰিছা তুমি যিহেতু দৰা নিজেই পছন্দ কৰিছা তাত মোৰ ক'ব লগা একোৱেই নাই গতিকে দিনবাৰ চাই বিয়া দিনবাৰ চাই বিয়া হয় হতই বিয়াৰ কথা নগৰাজ্যত প্ৰচাৰ হৈ গৈ ডেকাগণ চলি যায় বুঢ়া বুঢ়ী চলি যায় বুঢ়া বুঢ়ী চলি যায় হে হে ধনাৰ মাক আছ ঢেঁকীৰ বাৰা কৰি ঢেঁকীৰ বাৰা কৰি ৰজাৰ বিয়া চাবলৈ সকলোৱে গুচি গ'ল ৰজাৰ বিয়া চাবলৈ সকলোৱে গুচি গ'ল আমি দুয়ো ওলালো পিছ কৰি হতই হওয়া চল বোপা চল হবে চল রে রাজকুমারীর বিয়া বিলম্ব নকৰা রয়ায় রাজকুমারীর বিয়া বিলম্ব নকৰা রয়ায় হবে চল
থাক বাছা তই যাবি নেকি মোৰ লগত আহি থাক তো হরেনৰ মাত নাকি মনি বিয়াক যাবাইছ আহি থাকা ওলাই আহিলা খাবে রাজার ঘরে উপস্থিত হইলা খুন্দর ভারিয়া আছে দরা কইনার অভার তলে হবে গই দেখিবা পাইলা খোৱা হৈছে না খোৱা লোৱা কৰি খবে আমি এতিয়া বিয়া চাই যাব লাগিব জেঠি এটা বিয়া চাই যাব না ময়ো যাম এটাই বহু নেকি তে আসনে বহিলা নারীগণেই বিয়ার গীত নারীগণেই বিয়ার গীত কাউরিয়ে কোনি পারে ওয়ারির কারণে হরি বোলা
বন্ধে ধৰি যাবি ও গৰ খিয়াই গৰু হা গজমুৰা খান পিছলি পিছলি যায় ও পৰিস্তৰ এইবাৰ বিহুত ডাঙৰা পাতু আন দিছিল বাছা কাপোৰ চিন নাপলা মোৰ মাই পলিষ্টাৰ খুটাৰ মেখলা লৈছি মায়া বুকুত গাঁঠি মাৰিব নোৱাৰি পিছলি পিছলি যায় ধৰবি মোৰ মাই ও পথাৰে পথাৰে থৰা ৰজাই ও লগাই কেনে দৰে পিয়াত ইখন ৰাজ্যৰ পৰা আপি সিখনলৈ যায় ঠিকনাই হ'ব দে হৰি বোলা গীতেই মাতেই বিয়াখন সমাপন এতিয়া চাউকৰাই ৰজাৰ কথা মতে কুখে ৰাজ্য চাবলৈ গ'ল আৰু গৈ গৈ নগা ৰাজ্য পালেগৈ আৰু নগা ৰাজ্যত গৈ এইফালে অযোধ্যাৰ কোনেও গম নোপোৱাকৈয়ে এজনী নগাৰ জীয়ৰী বিয়া কৰাই ভাৰ্যা কলৈ কুখে বেলেগ জাতিৰ পিয়ানচিয়াই ভাইহত যদি আমি আনলো হয় ৰজাৰ ভাতৃ নহয় যদি আমি হলো হয় আমাক ৰাইজে বিচাৰ পাতি চুলিদাৰী দুখীয়াই দুখ কৰিলে আজিৰ সমাজত ধনীবোৰে দুখ কৰিলে এই কথা লব ৰজাৰ কাণত পৰিলা মহাক্ৰোধে কুশক চাই কুক তই কি কৰ্ম কৰিলি ৰাজ্য চাবলৈ যাম বুলি কৈ তই এজনী নিজ জাতিৰ ছোৱালীক বিয়া কৰাই আনিলি তোক ৰাখিলে ৰাজ্যত হ'ব ঘটন ওলাই যা ঘৰৰ পৰা নকৰিবি পলম দাদা লাজ লাগিল দাদা মোৰ তোমাৰ কথা শুনি কিয় জানা দাদা ৰজা হৈ অন্ধবিশ্বাস আৰু শুনা
দাদা অপুৰুষ আৰু প্ৰকৃতি এই দুটা আৰু আমি মানুহবোৰে সজাই লৈছো মানুহবোৰে সজাই লৈছো এইবিলাক কথা কৈ মোৰ আগত কোনো লাভ নাই এইবিলাক কথা কৈ মোৰ আগত কোনো লাভ নাই বনবাস দিলো তোক তই যাই এতিয়াই আৰু শুন এদিন পিতৃ ৰামচন্দ্ৰই মৰমৰ ভাতৃ লক্ষ্মণক দিছিল বিসৰ্জন ময়ো বাদ দিলো তোক তই যাই এতিখন ওলাই যা ঘৰৰ পৰা পলাম নকৰিবি মই জীয়াই থকালৈকে ঘৰ বুলি কোনো কালে তই নাহিবি উভতি ৰজাৰ কথা শুনি কুশল দাদা হিত বুদ্ধি নাই যাও দাদা কান্দি কান্দি ঘৰৰ পৰা মনত আছে নহয় দাদা সৰুৰ পৰাই আমি দুয়োজনে একেলগে ডাঙৰ দীঘল হলো কিন্তু দাদা কিমান মৰম আছে মোৰ বাবে তোমাৰ দাদা মই আজিহে বুজি পালো যাও দাদা তোমাৰ কথা মতে মই বনবাসলৈ কিন্তু মনত ৰাখিবা দাদা এদিন মোৰ কাৰণে তুমি কান্দিব লাগিব দাদা নিশ্চয় জানিবা বলা প্ৰিয়ে আমি বনবাসলৈ যাই কুশে চলি যায় ভাৰজাক লগতে ভাৰজাক লগতে বনৰ মাজত ফল মূল নিজৰাৰ পানী খাই লৈ দুয়োজনে জন্ম মৃত্যু
মৃত্যু বিবাহ বিধির লিখন না যায় খণ্ডন বনবাসৰ কালতেই অচিন ৰোগত প্ৰিয়া প্ৰিয়া অচিন ৰোগত কুশৰ শৰীৰ হইলা বন্ধন কেকাই কেকাই থাকে কুশে বনৰ মাজত প্ৰিয়া হাৰজাৰ লগত পৰি থাকে বল শক্তি নোহোৱা হ'ল কুশৰ প্ৰিয়া মই আৰু চলিব নোৱাৰা হৈছো প্ৰিয়া মোৰ বৰ ভোক লাগিছে তুমি পাৰা যদি কিবা অলপ মোক খাবলৈ দিয়া কিবা খাব দিয়া বুলি নিজৰাৰ পানী আনি প্ৰিয়া তুমি মোক মুখত পানী দিলা বৰ ভাল কাম কৰিলা প্ৰিয়া বৰ ভাল কাম কৰিলা কিয় জানা মই আৰু বেছি সময় জীয়াই নাথাকিম প্ৰিয়া মৃত্যুৰ আগ মুহূৰ্তত তোমাক মই দুটিমান কথা কৈ থৈ যাওঁ কি কথা জানা প্ৰিয়া মোৰ মৃত্যু দিন প্ৰিয়া তুমি না কান্দিবা প্ৰিয়া
প্রিয়া তুমি না কান্দিবা আৰু এটা কথা তুমি মনত ৰাখিবা দে কেতিয়াবা দাদাই যদি বিচাৰি মোক দাদাই যদি প্ৰিয়া দাদাৰ লগত গুচি যাবা ভাবি তুমি কান্দিলা থাকিবা পাৰিলে মোক ক্ষমা কৰি দিবা প্ৰিয়া তুমি না কান্দিবা
গলা মোৰ খেৰৰ সেন্দুৰ তুমি মচি থৈ গলা ময়ো আজি তোমাৰ ওচৰতে কৰিলো প্ৰতিজ্ঞা আজিৰ পৰাই খোৱা লোৱা মই সমলে বাদ দিলো কাৰণ কম দিনৰ ভিতৰত তোমাক বিচাৰি যাম বুলি মই প্ৰতিজ্ঞা কৰিলো আৰু সেই দিনাৰ পৰাই খোৱা লোৱা কাদম্বৰী সকলো এৰিলা স্বামী এবাৰ মাত দিয়া এবাৰ মাত দিয়া মৰা সকাশত লৈ আৰু দিনে দিনে শুকাই খিনাই কাদম্বৰী আধা মৰা হইলা আৰু এদিনাখন স্বামীৰ খুকে কাদম্বৰী ৰজাৰ কথা মতে দুয়োজনে বনবাসলৈ গ'ল আৰু বনবাসৰ কালতে দুয়োৰে মৃত্যু হ'ল আনফালে লৱ ৰজাই মনে মনে ভাবে কি ভাবে কিবা যে নাই আজি নাই আছে হুমনিয়া হতাশিয়াৰ বেদনা কিবা যে নাই আজি মনে মনে ভাবে ভাতৃ অবিহনে ৰাজ্য মোৰ কোনো মূল্য নাই কত আছে মোৰ ভাতৃ বিচাৰি যাম এতিয়াই নহলে মানুহে মোক কব হেই লৱ ৰাজাই সম্পত্তিৰ লোভতেই ভাতৃক বনবাসলৈ পঠাই দিয়া এই কলংক মই মোচন কৰিবই লাগিব ভাই এই কলংক মই মোচন কৰিবই লাগিব অমেহি বুলি বনৰ মাজে অপ্ৰৱেশ ভাই বুলি ৰজাই ভাই বুলি ৰজাই ভাইটি মনত পৰিছে সঘনাই
কি করিলু কি করিলু জাতি ধর্ম বিচার করি দিল আর মই এজন রজা হই হওয়ানোর কথা শুনি মই কথা কই বেয়া পাই গলি ন মই তোক বেয়া পোৱা নাই যা মইও তোৰ পিছে পিছে গৈ আছো তোৰে লগত মৰিম বুলি তোৰে লগত মৰিম বুলি দপ দপ কই সীতার জুই জ্বলিয়া উঠিলা আজি মই তোমালোকক সাক্ষী কৰি এষাৰ কথা কৈ থৈ যাও আজিৰ পৰা প্ৰত্যেক মানৱ জাতিকে সুমতি দিয়া জাতি ধৰ্মৰ মাজত যেন কোনেও কলংক নানে মোৰ নিচিনা কোনেও যাতে বিপদত নপৰে জাতি ধৰ্মৰ মাজত কোনেও যেন কলংক নানে মোৰ নিচিনা কোনেও যাতে বিপদত নপৰে হৱেহি বুলি কুশৰ চিতাত
ভ্ৰান্তি যত দুখ ক্ষমি